हेलो डियर एस्पायरेंट्स, आज वीडियो टॉपिक हल इंग्लिश ग्रामर पर वन वर्ड सब्सटिट्यूशन। इंग्लिश ग्रामर टॉपिक दैट इज वन वर्ड सब्सटिट्यूशन आसाम डायरेक्ट रिक्वायरमेंट कारण तो इम्पोर्टेन्ट है, आसाम कम्पिटिटिव एग्जाम जिमानक आए गोटेक एग्जाम इम्पोर्टेन्ट है, एज वेल एज अदर कम्पिटिटिव एग्जाम जो क्या है सीटर कारण तुम लोग इम्पोर्टेन्ट है, बिकज तुम लोग जाना इंग्लिश ग्रामर एट इम्पोर्टेन्ट पार्ट है वन वर्ड सब्सटिट्यूशन अर्थात आम এটা কথাত প্রকাশ করা। ঠিক আছে, সো বলা উইদাউট ওয়েস্টিং এনি টাইম ভিডিও এখন স্টার্ট করো আর ওয়ান বাই ওয়ান কোয়েশ্চেনগুলো সলভ করে যাও। সো আজির ফার্স্ট কোয়েশ্চেন, ওয়ান হু ইজ নট ইজিলি প্লিজড, যাক ইজিলি সন্তুষ্ট করব নোয়ারি, তাক কি বলি কোয়া হয়, ফাস্টিডিয়াস বলি কোয়া হয়, দ্যাট ইজ অপশন থ্রি। নেক্সট কোয়েশ্চেন, ওয়ান হু বিলিভস ইজিলি, যি ইজিলি সহজতে বিশ্বাস করে লয় তাক কি বলি কোয়া হয়, ক্রেডিলাস বলি কোয়া হয়। सो यार करेक्ट आंसर की हम क्रिडुलस। क्वेश्चन थ्री, वन हू नोज एवरीथिंग, जी सको बस्तु जाने सको विषय जाने तहते कि क्या है, ओमनिसेंट बुली क्या है, ऑप्शन थ्री। गवर्नमेंट बाय सिंगल पर्सन कि बुली क्या है अर्थात एजन मानुर सरकार सरकार कि बुली क्या है, ऑटोक्रेसी बुली क्या है। एन एबनॉर्मल फियर ऑफ हाई प्लेसेस अर्थात ऊख स्थान चाले जो मोर भय लगे सीट कि क्या है, एक्रोफोबिया बुली क्या है। পানির পৰা যদি ভয় হয় তেন্তে হয় হাইড্রোফোবিয়া, যদি তোমাৰ স্মল প্লেচেছৰ পৰা ভয় হয়, যদি ইমান সৰু স্থান তালে লিফ্ট আছে নহয় লিফ্টৰ ভিতৰত সোমালে তোমাৰ ভয় লাগে সেইটো হৈ যাব তোমাৰ ক্লাষ্ট্ৰোফোবিয়া। আৰু এৰোফোবিয়া মানে তোমাৰ যদি উৰিবলৈ ভয় থাকে, লাইক তুমি যদি এৰোপ্লেনত গৈ আছা তুমি উৰিবলৈ ভয় খাই আছা বা ফ্লাইং ভয় যোনটো থাকে নহয় সেইটোক কি কোৱা হয়, এৰোফোবিয়া। আৰু ডিজিজ হুইচ স্প্ৰেডছ বাই কণ্টেক্ট ইজ কল্ড, লাইক কৰোণা কণ্টেক্টত স্প্ৰেড হয় সেইটোক কি কোৱা হয়, কণ্টাজিয়াছ বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, ওৱান হু ৱাক্স অন ষ্ট্ৰীট, যোনে ৰাস্তাত খোজকাঢ়ে তেখেতক কি বুলি কোৱা হয়, পেডেষ্ট্ৰিয়ান বুলি কোৱা হয়। ওৱান হু কিয়ৰ্ছ আই ডিজিজ, চকুৰ বেমাৰক যোনে ঠিক কৰে তেখেতক কি কোৱা হয়, অপথেলমলজিষ্ট, দেট ইজ অপশ্যন ওৱান। নেক্সট কুৱেশ্যন, ওৱান হু লুকছ এট দ্য ডাৰ্ক ছাইড অফ লাইফ, লাইফৰ ডাৰ্ক ছাইডত যি চায় বা যোনে চায় বা দেখে তেখেতক কি বুলি কোৱা হয়, পেছিমিষ্ট বুলি কোৱা হয়, পেছিমিষ্ট। অর্থাৎ কবলৈ গলে আছে নহয় কেইজনমান মানুহ, মানে কিছুমান মানুহ আছে যে মানে কি বিচাৰে, খালি অনলি মানে লাইফৰ বেয়া ছাইডটোৱে চাই, সিহঁতে ভাল ছাইড কি আছে সেইটো নাচায়। তো যোনে মানে লাইফৰ বেয়া ছাইডবোৰে চাই থাকে অলৱেজ, মানে যিকোনো বস্তুতে সিহঁতে খালি বেয়া পইণ্ট বুলি ওলাই থাকে সেইটোকে কি কোৱা হয়, পেছিমিষ্ট বুলি কোৱা হয়। ঠিক আছে, আৰু ইয়াৰ উল্টাটো কি হয়, অপটিমিষ্ট, যিহেতু মানে মানে কিছুমান মানুহ কি আছে যি মানে যিয়ে মানে তোমাৰ ভাল বস্তুবোৰ চাই থাকে, বস্তুবোৰত মানে বিভিন্ন যিকোনো বস্তুৱে হওক তাতে মানে ভাল যোনে চাই তাক কি কোৱা হয়, তোমাৰ অপটিমিষ্ট বুলি কোৱা হয়, আৰু বেয়া বস্তু যোনে চাই সিহঁতক কি বুলি কোৱা হয়, পেছিমিষ্ট বুলি কোৱা হয়। ইনকেপেবল অফ বিং ৰিড, যিটো বস্তু আমি পঢ়িবলৈ নোৱাৰোঁ সেইটো কি হয়, ইলিজিবল হয়। চ' দেটছ ইট গাইজ, আজিৰ কাৰণে দহটা কুৱেশ্যন এতেই শেষ হ'ল। চ' ভিডিঅ'টো সমাপ্ত কৰোঁ আজি ইয়াতে, আশা কৰোঁ তোমালোকৰ লগত আকৌ দেখা হ'ব জলদি। টিল দেন keep watching my videos, keep learning and keep growing. Thanks for watching. ধন্যবাদ।